নমস্কার, টাইম এটৰ দৰ্শকলৈ মই দীপাংকুৰে লৈ আহিছোঁ এই মুহূৰ্তৰ এটা বিশেষ গুৰুত্বপূৰ্ণ খবৰ। দৰিদ্ৰ পৰিয়াললৈ মাহে 7,500 টকা আৰু লগতে মাইক্ৰ' ফাইনেন্সৰ যি ঋণৰ বোজা আছে সেই ঋণৰ বোজা মাফ কৰাৰো প্ৰতিশ্ৰুতি আহি পৰিছে এই মুহূৰ্তত, আৰু এই প্ৰতিশ্ৰুতি প্ৰদান কৰিছে কংগ্ৰেছৰ ফালৰ পৰা। ইতিমধ্যে তিৱা স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনৰ বাবে নিৰ্বাচনী ইস্তাহাৰ মুকলি কৰিছে আৰু সেই নিৰ্বাচনী ইস্তাহাৰত এই প্ৰতিশ্ৰুতি প্ৰদান কৰিছে কংগ্ৰেছে। প্ৰতিমাহে BPL কাৰ্ড থকা যিসকল দৰিদ্ৰ লোক আছে তেওঁলোকৰ দুখীয়া দৰিদ্ৰ লোকসকলক 7,500 টকাকৈ মাহে প্ৰদান কৰাৰ প্ৰতিশ্ৰুতি দিছে নিৰ্বাচনী ইস্তাহাৰত। BPL কাৰ্ড থকা লোকক মাহে 7,500 টকাকৈ দিয়াৰ প্ৰতিশ্ৰুতি, লগতে মাইক্ৰ' ফাইনেন্সৰ ঋণৰ বোজা মাফ কৰাৰো প্ৰতিশ্ৰুতি দিছে কংগ্ৰেছে। কংগ্ৰেছে প্ৰদান কৰিছে এই প্ৰতিশ্ৰুতি। মাইক্ৰ' ফাইনেন্সৰ ঋণৰ বোজা মাফ কৰাৰ প্ৰতিশ্ৰুতি দিলে এবাৰ কংগ্ৰেছে, লগতে মাহে দুখীয়া দৰিদ্ৰ লোকক 7,500 টকাকৈ প্ৰদান কৰাৰ প্ৰতিশ্ৰুতি দিছে। তিৱা স্বায়ত্ত পৰিষদৰ নিৰ্বাচনী ইস্তাহাৰত এই প্ৰতিশ্ৰুতি প্ৰদান কৰিছে কংগ্ৰেছ দলে। প্ৰতিশ্ৰুতিৰে ভৰা নিৰ্বাচনী ইস্তাহাৰ প্ৰকাশ কৰিলে কংগ্ৰেছে। আজি প্ৰকাশ কৰে সাংসদ প্ৰদ্যুৎ বৰদলৈ সংবাদমেলত এই কথা ইতিমধ্যে প্ৰকাশ কৰিছে নিৰ্বাচনী ইস্তাহাৰ মুকলি কৰা হয় আৰু নিৰ্বাচনী ইস্তাহাৰত ইতিমধ্যে স্পষ্টভাৱে উল্লেখ কৰিছে দুটা কথা বিশেষভাৱে লক্ষণীয় হৈ পৰিছে। আৰ্থিকভাৱে দুৰ্বল প্ৰতিটো পৰিয়ালক মাহে 7,500 টকাকৈ, লগতে সকলো ধৰণৰ কৃষক ঋণৰ ৰেহাই দিয়া, লগতে সকলো ধৰণৰ মাইক্ৰ' ফাইনেন্সৰ ঋণ মাফ কৰি দিয়া হ'ব বুলি প্ৰতিশ্ৰুতি প্ৰদান কৰিছে কংগ্ৰেছে। এই প্ৰতিশ্ৰুতিৰে ভৰা এখন নিৰ্বাচনী ইস্তাহাৰ প্ৰকাশ কৰিছে কংগ্ৰেছৰ ফালৰ পৰা তিৱা স্বায়ত্ত পৰিষদৰ নিৰ্বাচনৰ বাবে। তিৱা স্বায়ত্ত পৰিষদৰ নিৰ্বাচনৰ বাবে এই প্ৰতিশ্ৰুতি দেখিবলৈ পোৱা গৈছে কংগ্ৰেছৰ। ইতিমধ্যে নিৰ্বাচনী ইস্তাহাৰ প্ৰকাশ কৰি মুকলি কৰি এই কথা প্ৰকাশ কৰিছে সংবাদমেল অনুষ্ঠিত কৰি, আৰু সংবাদমেলত স্পষ্টকৈ ইস্তাহাৰত দেখিবলৈ পোৱা গৈছে যে দুটা কথা, BPL কাৰ্ড যিসকলৰ আছে তেওঁলোকে মাহে 7,500 টকাকৈ লাভ কৰিব, লগতে সকলো ধৰণৰ মাইক্ৰ' ফাইনেন্সৰ ঋণ মাফ কৰি দিয়াৰ প্ৰতিশ্ৰুতি দিছে, আৰু দুখীয়া দৰিদ্ৰ লোকসকলক আকৰ্ষণ কৰাৰ বাবে নিৰ্বাচনী ইস্তাহাৰ প্ৰকাশ কৰা পৰিলক্ষিত হৈছে কংগ্ৰেছে। মন্তব্য আছে, আমি মন্তব্য দেখুৱাব বিচাৰিছোঁ। আমি কৈছিলো যে আমাৰ মাইক্ৰ' ফাইনেন্স যিবিলাক আছে সেইবিলাক আমি ঋণ মাফ কৰা, আমি এই কাৰ্যসূচীও আমি ইয়াৰ পৰা আবেদন আপোনালোকক আমি